খেনুক দেখি ৰান্ধো বাহু খেনুক দেখি দুৱাৰ মাৰোঁ আৰু কিছুমানে এইখিনিতে প্ৰশ্ন কৰিব পাৰে সেইটোনো কি কথা উঠি অহা কিছুমান নৱপ্ৰজন্মই সেইটোও নাজানে আৰু মই কৈ দিছোঁ শুনক কিছুমান মানুহ আমি কিবা এটা খাদ্য বনাই থাকিলে কিছুমান মানুহ আহিলে আমি দৰ্জাখন জপাই দিওঁ আৰু কিছুমান মানুহ আহিলে আমি দৰ্জাখন জপাই নিদিওঁ তাকে কয় খেনুক দেখি ৰান্ধো বাহু খেনুক দেখি দুৱাৰ মাৰোঁ গতিকে আজি যিজন গুৱাহাটীত এনকাউণ্টাৰ হ'ল তেওঁ মুছলিম হোৱাৰ কাৰণে এনকাউণ্টাৰ হোৱা নাইতো আপোনালোকে কি ভাবে সুপ্ৰভাত স্বাগতম জনাইছোঁ আন এটি নতুন ভিডিঅ'লৈ আৰু আজি ভিডিঅ'টো থামলেনখন দেখি চাগে নিশ্চয় গম পাইছে এনকাউণ্টাৰ ভাল পাইছোঁ এনকাউণ্টাৰ হৈছে ভাল পাইছোঁ বুলিয়ে আপোনালোকক ক'ব লাগিব কাৰণ যদিহে এই এনকাউণ্টাৰটো আজি মৌচুমী গগৈ বোলা যিজনী ডিব্ৰুগড়ৰ ছোৱালী যিজনী প্ৰতিষ্ঠা শৰ্মা তিনিচুকীয়াৰ ছোৱালী আৰু এজনী প্ৰিয়া বুলি সেইজনী এজনী ছোৱালী মুঠতে জানুৱাৰী মাহটোত চাৰি পাঁচজনী ছোৱালী গুৱাহাটীত মানে মাৰ্ডাৰ হৈছে আৰু কালি এগৰাকী হেৰিত হাতীগাঁও হাতীগাঁও নে ভেটাপাৰা তাত আৰু হাতীগাঁও ভেটাপাৰা বুলিয়ে কৈ থৈছোঁ তাত যিগৰাকী মহিলা হেৰি হৈছিলে চুৰিকা ঘাট হৈছিলে সেই মহিলাজনী আছিল মুছলিম আৰু সেই মুছলিম কোনোবা যুৱক এজনে নে হেৰিয়েই নাজানো আৰু যুৱকেই নে কিয়েই নাজানো বাৰু যি নহওক চুৰি মৰাৰ ফলত মানুহবিলাকে দৌৰাই দৌৰাই ধৰিলে আৰু তেওঁক এনকাউণ্টাৰ কৰিলে কিন্তু এজন মুছলিম মাইকী মানুহক যেতিয়া সেই মুছলিম যুৱকজনে চুৰিকাঘাট কৰিলে তেতিয়া আপোনালোকে এনকাউণ্টাৰ কৰিলে হা অৰ্ডাৰ দিলে এনকাউণ্টাৰ কৰি দিলে কিন্তু আমাৰ যে অসমীয়া যুৱতীকেইগৰাকী গুৱাহাটীত যে তেনেকৈ মার্ডাৰ হৈছে দিন দুপৰতে যে মৌচুমী গগৈক চুৰিকাঘাট কৰিছিলে তেতিয়া সেই দাস বোলাজনক আপোনালোকে এনকাউণ্টাৰ কৰিলে নে নিশ্চয় নাই কৰা কাৰণ কিয় দাস হওক শৰ্মা হওক কিবা হওক কাৰণ এইখিনি অসমীয়া মানুহ নহয় জানো কাৰণ মুছলিমেহে হেৰি কৰে কিন্তু এটা কথা মনত ৰাখিব গুৱাহাটীত যিমানখিনি এতিয়ালৈকে ঘটনা হৈ আছে মাডাৰ কেছ হৈ আছে বা চুৰিকা ঘাট হৈ আছে মাত্ৰ এগৰাকী মাইকী মানুহে মুছলিম কিন্তু এইখিনি আমাৰ অসমীয়াই নিজৰ বাই ভনী কথা ক'লে শুনিবলৈ বেয়া কিছুমানক গাত লাগি যায় এতিয়া আপোনালোকে নিজে বাৰু বিবেচনা কৰকচোন আমাৰ অসমীয়া ছোৱালী যিকেইজনী এতিয়ালৈকে মার্ডাৰ হৈছে তেওঁলোক ঠিকে আছে তেওঁলোক বেয়া মৰি গৈছে তেওঁলোকৰ নিজৰ কৰ্মফল মানি লৈছোঁ ময়ো ভিডিঅ' বনাইছোঁ কিন্তু আপোনালোকৰ এতিয়া বেয়া লগা নাইনে সেইকেইজনক যে এতিয়া সেই জি এম চিত ৰাখি থৈছিলে মৌচুমী গগৈক যিজন হত্যাকা মানে চুৰিকা ঘাট কৰিছিলে যুৱকজন কিবা দাস বুলি নলবাৰীৰ সেই যুৱকজন কিয় এনকাউণ্টাৰ নকৰিলে তেওঁক যে জি এম চিত ৰাখিছে কিয় দুদিনমান শাস্তি দি পেলাই তেওঁক ইয়াতে নাৰাখিলে অঁ এতিয়া মানে কি হ'ব তেওঁ নলবাৰী নলবাৰীত আৰু জানেই নহয় মলুৱা গতিকে কিছুমান আপোনালোকে নিজে জানি বুজি ল'ব আজি সেই মুছলমান মানুহ হ'ল বুলিয়ে যে ইমান একদম দুই নম্বৰী কৰিব লাগিব সেইটো ক কথা নাই কৰক মানে কৰিলেও আমি আপত্তি নকৰিলেও হয় যদিহে সমানভাৱে কৰিলে হয় হিন্দু মুছলিম এইবিলাক যাতে বিচাৰ নকৰিলে হয় কিয় সেই যে সিদিনাখন গড়চুকৰ ছাইডে সেই এগৰাকী হেৰিৰ লগত গোটেইখিনিতো হিন্দু যুৱকে ৰেপ কেছ কৰিছিলে ৰেপ কৰিছিলে নহয় জানো তেওঁলোকক এনকাউণ্টাৰ কৰিলে নে নকৰিলে কাৰণ তেওঁলোক আছিলে কি কি দাস মুখৰীয়া মুছাহাৰী কিবা কিবি এনেকুৱা আৰু আপোনালোকে এইবিলাক কথা যদি মই উদঙাই দিওঁ তেন্তে হ'লে বেয়া পায় আৰু এই চৰকাৰখন অকল আপোনালোকে মনত ৰাখিব হিন্দু মুছলিম হিন্দু মুছলিম এইখিনিয়ে আৰু বহিৰাগতবিলাকক বৰপিৰা পাৰি দিয়া আৰু মুছলিমবিলাকক কি হ'ব এনকাউণ্টাৰ কৰা কেইদিনমান মাজতে উলিয়াই দিলে বোলে হেৰি গৰু খাব নোৱাৰিব কিবা খাব নোৱাৰিব সেইখন ৰৌ গৰু খাব নোৱাৰিব ঠিক আছে মুছলমানে গৰু খাব নোৱাৰিব সেই গৰুৰ দেখোন চিণ্ডিকেটৰ পইচা তোমাৰ পকেটতে আহে হা গতিকে বৰ গৰুৰ কথাটো বাদ দিওঁ কিন্তু এই এনকাউণ্টাৰ কথাটো কিমান চিন্তনীয় মানিলোঁ হয় যদিহে আজি হিন্দু যুৱক এজনক তেনেকুৱা চোৰ ডকাইত এজনকো যদি এনকাউণ্টাৰ কৰিলে হয় তেন্তে হ'লে মানি ল'লোঁ হয় বোলে ঠিকেই কৰিছে মাৰিছে আৰু সেই যুৱকজনক যেনেকৈ এতিয়া এনকাউণ্টাৰ কৰিছে এক ফালৰ পৰা চবকে যিমান জুই দুই নম্বৰী আছে এনকাউণ্টাৰ কৰকচোন তেওঁ দম হ'ব কেতিয়াও নহয় আচলতে এখন ভেঁকু ভাওনা কৰিছে কিয় উমৰাংচুত যিটো কয়লাখনিত আপোনালোকেতো একেদিন নিউজত পাৰি আছে ন কিমান শ্ৰমিক এতিয়া সেই কয়লাখনিৰ ভিতৰত আৱদ্ধ হৈ আছে তেওঁটো এতিয়ালৈকে উলিয়াব পৰা নাই বিফল হৈ আছে আৰু এইবিলাক তল পেলাবলৈকে আচলতে এই মুছলমান যুৱকজনক টাৰ্গেট কৰি পেলাই তেওঁ এনকাউণ্টাৰ কৰিছে যাতে মানুহখিনি অলপ হৈ চৈ লাগক আৰু আমাৰ কামবিলাক মানে অলপ তল পৰক তেওঁ হ'ল তেনেকুৱা কাৰণ তেওঁ এতিয়া ভয়ত পেপোৱা লাগি আছে উমৰাংচুৰ যিটো কেছ আৰু তেওঁ সেই সেই টকাৰ পইচা তেওঁ পকেটত আহে গতিকে তেওঁ সেইবিলাক তল পেলাবৰ কাৰণে মানুহখিনি যিহেতু এইখিনি নিউজত দেখি আছে ন সেই সেই নিউজৰ পৰা তেওঁ বন্ধ কৰিব পৰা নাই গতিকে তেওঁ কি কৰিব এতিয়া এইটো এটা ইছ্যু কৰি পেলাই এইটো এনকাউণ্টাৰ কৰিলে আৰু এইবিলাকে ক'লে কিছুমানে মোক এতিয়া ক'ব এই এজনী মুছলিমৰ এজনী কিবা সেইটো নহয় সঁচা কথা ক'বলৈ ভয় কৰিব নালাগে আপোনালোকে নিজেই কওক হয়নে নহয় সেই যিজনী মৌচুমী এতিয়া কৈয়ে আছোঁ বাৰু মৌচুমী কথাকে মই কৈ আছোঁ বা কিবাকৈ সেই সেই যুৱককেইজনক এতিয়ালৈকে তেওঁলোকে এনকাউণ্টাৰ কৰিছেনে নাই কৰা তেওঁলোকক পোহপালন দি আছে আৰু কেইটামানক সেই গেংৰেপ কেছ কৰা সেইকেইটাক চাগে জেললৈ দিছেই নে কিয়েই নে নে উলিয়াই আনিলে সেইখনতো আৰু পাট্টা নাই মই য'ত ভিডিঅ' বনাই আছিলোঁ সেই জেগাতে এটা ঘটনা হ'ল আৰু সেই ঘটনাটোৰ কাৰণে মই ঘৰলৈ গুচি আহিলোঁ আৰু কি ঘটনা মই নিশ্চয় ক'ম আপোনালোকক নোকোৱাকৈ নাথাকোঁ মানে এতিয়া মই লাষ্টত আকৌ এটাই কওঁ আপোনালোকে চাওক আইন সকলোৰে কাৰণে সমান হ'ব লাগে নহয়নে কিন্তু আপোনালোকক মই তাৰ হেৰিটো দেখাই দিলোঁ যে মুছলিম হোৱাৰ কাৰণে তেওঁক হেৰি কৰিলে কিন্তু আমাৰ এইখিনিক বচাই দিলে সেইটো কেতিয়াও নহয় মামা ওপৰতো এজন আছে গতিকে আৰু মই সেইটো এটা প্ৰব্লেমত ফচি আছোঁ মই সেইটো এতিয়া নকওঁ গতিকে সকলোকে কৈছোঁ ভগৱানে আপোনালোকক ভালে কুশলে ৰাখক দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই